মানুহে কাহিলে যে কেতিয়াবা তেজ ওলায় সেইটো ভয় কৰিবলগীয়া কথা নেকি? মানে এতিয়া এইটোৰ ছিজনত আমি দেখি আছো যে বহুত মানুহৰ কাহ হৈছে, ঘৰে ঘৰে কাহ হৈছে। কাহ হওঁতে বহুতৰ মানে কাহি কাহি তেজ ওলাইছে। এতিয়া কি হয়, খুব বেছি যেতিয়া মানুহে কাহি থাকে, এইটো ড্ৰাই কাফ, এইটো ছিজনটোৱে এনেকুৱা। তো ড্ৰাই কাফ মাৰি থাকিলে ভিতৰত মানে এই ফেৰিংছত আমাৰ অকণমান ইনফ্লেমেশ্যন হৈ যায়, ফেৰিঞ্জাইটিছ বুলি আমি কওঁ। এনেকৈ যেতিয়া খুব বেছি মানুহে কাহি থাকে, তেতিয়া কেতিয়াবা কাহোতে অকণমান তেজ ওলাই আহিব পাৰে। সেইটো লৈ ইমান ভয় কৰিব নালাগে। কিন্তু যিহেতু ইণ্ডিয়াত টিউবাৰকুলোচিছ বহুত কমন, যে কাহত যদি তেজ ওলায় তেতিয়াহে ভয় খাব লাগে, যেতিয়াহে সেই কাহত ওলোৱা তেজটোৰ সমানে সমানে যে সন্ধিয়া সময়ত জ্বৰো উঠে, মানুহজনৰ খাবলৈ মেলিবলৈ মন নোযোৱা হৈছে, মানুহজন ক্ষীণাই গৈছে, এনেকুৱা হ'লে টিউবাৰকুলোচিছৰ কথা ভাবিব লাগে। কিন্তু আদাৰৱাইজ মষ্টলি এইটো ছিজনত, এই যে গৰমৰ পৰা ঠাণ্ডা আহিছে নহয়, এইখিনি সময়ত মষ্টলি ফেৰিঞ্জাইটিছৰ কাৰণে হৈছে। এইটো অলপ গৰম পানী গাৰ্গল, নিমখ পানী গাৰ্গল কৰিলে এইবিলাক লাহে লাহে ভাল হৈ যায়।